ঘনচিৰিকাই নিদ্ৰা হৰিছে কৃষকৰ অথলে যোৱাৰ দিশে কৃষকৰ হাড় ভঙা পৰিশ্ৰম টঙি ঘৰ সাজি দিনে নিশাই পহৰা দিব লগা হৈছে নিজৰ খেতিডৰা এইবাৰ হাতী বা গৰু ছাগলী নহয় বাক্সাৰ এটা অঞ্চলৰ কৃষকৰ নিদ্ৰা হৈছে ঘনচিৰিকা চৰাই কৃষকৰ কষ্টৰ খেতিডৰা নষ্ট কৰিছে জাক জাক ঘনচিৰিকাই যাৰ বাবে দিনৰ দিনটো এনেদৰে ৰৈ থাকিব লাগে পথাৰৰ মাজত বাক্সা জিলাৰ বিশ্ব ঐতিহ্য মানাহ ৰাষ্ট্ৰীয় উদ্যানৰ দাঁতি কাষৰীয়া অঞ্চলত এতিয়া এনেদৰেই ধাননিৰ মাজত টঙি ঘৰ সাজি পহৰা দিব লগা হৈছে কৃষকসকলে আপোনাৰ এই মুইৰাৰ কাৰণে এনেকৈ ৰখাৰ কাৰণে কিবা কৰি আছে ধান খাব আহে ধান খাব আহে চকা মাখা পাছত এইটো আৰু দিনটোৰ ৰাখি থাকিব লাগে নহ'লে আৰু খাই ফেলিব চমখা পাছত আৰু ৰাতিৰ এই গাহৰি হাতী এইবিলাক ৰাতিৰ আৰু ৰখিব লাগে তাৰমানে দিনে ৰাতি এনেকৈ ৰখি থাকে এনেকৈ ৰখি থাকে মানাহ ৰাষ্ট্ৰীয় উদ্যানৰ পৰা অহা জাক জাক ঘনচিৰিকা চৰায়ে ব্যাপক ক্ষতি সাধন কৰে কৃষকে মূৰৰ ঘাম মাটিত পেলাই কৰা খেতিডৰা পকিবলৈ আৰম্ভ কৰা খেতিডৰাত ঘনচিৰিকাই নহয় মৰা চৰাই আৰু বনৰীয়া গাহৰিয়েও অনিষ্ট সাধন কৰি আহিছে যাৰ বাবে মানাহৰ দাঁতি কাষৰীয়া অঞ্চলটোৰ কৃষকসকলে এইদৰে টঙি ঘৰত থাকি বিশেষ কৌশলেৰে ধাননিডৰাক সুৰক্ষা প্ৰদান কৰি আহিছে উল্লেখ্য যে প্ৰতি বছৰেই অঞ্চলটোৰ কৃষকসকলে এইদৰেই নিজৰ পকিবলৈ ধৰা ধাননিডৰাক সুৰক্ষা প্ৰদান কৰি আহিছে মুছলপুৰৰ পৰা মনোহৰ ৰাজবংশীৰ ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট আপুনি বিচৰা বাতৰি পাব কেৱল নিউজ 18 এপত নিউজ 18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই কিউআৰ কোড গুগল প্লে ষ্টোৰতো পাব এই নিউজ 18 এপ